হেল্ল' এভৰিৱান, চাৰাউণ্ডিংছ জুৰিলে আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুৰক্ষিত আছে আৰু যিমানখিনি পাৰে ক'ভিড প্ৰট'কলছ মানি চলিয়ে আছে, কাৰণ চিটুৱেশ্যন এতিয়ালৈকে ঠিক হোৱাই নাই। ময়ো ভালে আছোঁ। আজি অকণমান বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকে টাইটেল আৰু থাম্বনেইলটো চাই নিশ্চয় গম পাইছেই। আজি মই আনিছোঁ মই কৰা নিজে কৰা কিছুমান ক্ৰাফ্টৱৰ্কৰ ফটো মই মিলাই পেলাই এনেকৈ ভিডিঅ' এটা বনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব চাই। আৰু এইটো ভিডিঅ'ত মই গোটেইখিনি মই ফটো দিব পৰা নাই, কাৰণ গোটেইবোৰ ফটো দিলে বহুতখিনি দীঘল হৈ যাব। ছ' ছিলেক্টেড ফটো কেইখনমান মই দিছোঁ, আৰু ইয়াতে কিছুমান ফটো মোৰ অৰ্ডাৰ আছে আৰু কিছুমান মই নিজে ঘৰৰ কাৰণে কৰা। আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে আপোনালোকে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু কোনোবা যদি নতুনকৈ মোৰ চেনেললৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল বাটনটো প্ৰেছ কৰি দিব। তেনেহ'লে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।